এটা অনলাইন অর্ডার দিছিল, এই বস্তুটো আহিছে। কি বস্তু আহিছে মই দেখাম, আর এই আনবক্সিং দেখাম। আনবক্সিং চাই দেখ, এইটো তো হেলমেট হয়, হেলমেট। এই হেলমেটটো নর্মেল হেলমেট নহয়, অকণমান ইয়াৰ বিশেষত্ব আছে। এইটো লগো দেখা পাই গম পাইছে চাগে, এইটো বিশেষত্বটো কি, বিশেষত্বটো মই আৰু ভালকৈ দেখুৱাই আছোঁ আপোনালোকক। সো এইটো হেলমেট হয়, আপোনাৰ চার্জেবল হেলমেট হয়, চার্জ দিব পাৰি। তো চার্জিং পইণ্টটো মই দেখুৱাই আছোঁ। এইটো চার্জিং পইণ্ট হয়, তো ইয়াত চার্জ দিব পাৰি। আৰু চার্জৰ কাৰণে কেবলো দিছে, চার্জিং কেবল, এডাল কেবল হয়, এডাল কেবল ইয়াতে চার্জ দিব পাৰি। সো ইয়াতে আপোনাৰ মানে কি ডাইৰেক্ট কাণত লৈলে ব্লুটুথ কানেক্ট কৰি পেলাই আপোনাৰ ফোনত কথা পাতিব পাৰি, প্লাছ লগতে আপোনাৰ গান শুনিব পাৰি। গান চান নুশুনো বাৰু, এনে ফোনত কথা পাতিবৰ কাৰণে লাগে, কেতিয়াবা পটককৈ ফোন আহি যায় নহয়, মানে ৰাস্তাত থাকিলে ফোন চোন ওলোৱা বৰ দিগদাৰ হৈ যায় সেইকাৰণে। আৰু লগতে হেলমেটটো এনেকৈ উঠাই দিব পাৰি। আৰু ইয়াত আৰু এটা সেয়া আছে, ডাবল ভাইজাৰ হয়, এইটো মানে কালাৰফুল হয়, চশমা নহ'লেও কেতিয়াবা এইটো এনেকৈ পিন্ধিব পাৰি। তো মজা হ'ব দিয়ক, আৰু ভালেই লাগিব পিন্ধি পেলাই, পিন্ধি পেলাই পিছত ফটো দিম আৰু আপোনালোকক।